নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো এডভান্স ইংলিছৰ এটা গুৰুত্বপূৰ্ণ টপিক আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য শুনি থাকো বা বিভিন্ন ব্যক্তিয়ে এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰা শুনিবলৈ পাওঁ যিবোৰ বাক্যত মানুহে ব্যৱহাৰ কৰে কান্ট হেল্প এই কান্ট হেল্পটোৰ অৰ্থ কি এই কান্ট হেল্প আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে ডিসকাস কৰিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু আপুনি আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰি বিভিন্ন মানুহক এই বাক্যবোৰৰ দ্বাৰা ইমপ্ৰেছ কৰিব পাৰিব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু কনসেপ্টটো বুজি লৈ আপুনিও আপোনাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰিবলৈ যত্ন কৰক সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া কোনো এটা ইংলিশ বাক্যত কান্ট হেল্প ব্যৱহাৰ কৰিবলৈ যাওঁ এই কান্ট হেল্পৰ অৰ্থ ওলাই নকৰাকৈ নথকাকৈ নুহুৱাকৈ এনে ধৰণে যেতিয়া আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি এই কান্ট হেল্পটো ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে বা কোনবোৰ সেন্টেন্সত ব্যৱহাৰ কৰিম এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাবলৈ যত্ন কৰো মই যদি আপোনালোকক এটা বাক্য কওঁ যে মই তোমাৰ কথা নভবাকৈ থাকিব নোৱাৰো মই তোমাৰ কথা নভবাকৈ থাকিব নোৱাৰো আপোনালোকৰ মনত হয়তো নিশ্চয় আহিছে যে I can't live without thinking of you I can't live without thinking of you এই বাক্যটো যেটো আমি উইদাউট ব্যৱহাৰ কৰিলো এই উইদাউটটোৰ পৰিৱৰ্তে আমি can't help আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰিম এই বাক্যবোৰত তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আৰু আপোনালোকেও এনে ধৰণে বাক্যবোৰ ব্যৱহাৰ কৰিবলৈ যত্ন কৰক সো দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত এটা বাক্য দেখিছে বাক্যটোত লিখা আছে যে মই তোমাক ভাল নোপোৱাকৈ থাকিব নোৱাৰো মই তোমাক ভাল নোপোৱাকৈ থাকিব নোৱাৰো এই বাক্যটো আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰিব লাগে আৰু বাক্যটোত আমি ব্যৱহাৰ কৰিব লাগে কান্ট হেল্প সো এই বাক্যটোত আমি কেনেদৰে ব্যৱহাৰ কৰিম প্ৰথমতে চাওক সাবজেক্টটো কি মই বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম আই এতিয়া চাওক মই তোমাক ভাল নোপোৱাকৈ থাকিব নোৱাৰো এতিয়া চাওক এই থাকিব নোৱাৰো যিটো বাক্যটো যেটো থাকিব নোৱাৰো আছে মই তোমাক ভাল নোপোৱাকৈ এই থাকিব নোৱাৰোটোৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগে কান্ট হেল্প সো প্ৰথমতে আপোনালোকে সাবজেক্টটো ব্যৱহাৰ কৰিব তাৰ পিছত আপোনালোকে ব্যৱহাৰ কৰিব আই কান্ট হেল্প মই থাকিব নোৱাৰো এই কান্ট হেল্পটোৱে বুজালে মই থাকিব নোৱাৰো সো এই কান্ট হেল্পটোৰ অৰ্থই হ'ল থাকিব নোৱাৰো এতিয়া চাওক আই কান্ট হেল্প মই থাকিব নোৱাৰো কি থাকিব নোৱাৰো তোমাক ভাল নোপোৱাকৈ আই কান্ট হেল্প তাৰ পিছত চাওক ভাল পোৱাটো আহিলে তোমাক ভাল নোপোৱাকৈ বুলি কৈছে এতিয়া বাক্যটো কৈছে আই কান্ট হেল্প মই থাকিব নোৱাৰো তোমাক ভাল নোপোৱাকৈ তেতিয়া আমি ভাল পোৱাটোৰ কাৰণে আমি ব্যৱহাৰ কৰো লভ সো এতিয়া চাওক আমি ইয়াৰ পিছত যেতিয়া এটা ভাৰ্ব ইউজ কৰিম এই লভটো ভাৰ্ব হ'ল আমি লভ ইউজ কৰিব নোৱাৰো আমি ইয়াৰ হলনি এইটো কৰিব লাগিব লভিং উইদাউট লভিং কাক তোমাক তেতিয়া আমি কম ইউ সো এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিব লাগিব আমি বাক্যটো ক'লো যে আই কান্ট হেল্প লভিং ইউ আই কান্ট হেল্প লভিং ইউ মানে মই তোমাক ভাল নোপোৱাকৈ থাকিব নোৱাৰো বাক্যটো শুনিবলৈ অলপ খেলিমেলি লাগিলেও বাক্যটো আপোনালোকে এনেদৰেই ক'ব লাগিব এতিয়া চাও আমি নেক্সট এক্সাম্পল কেইটা নেক্সট এক্সাম্পল কেইটা মই ইংৰাজীতে লৈছো সো ফাৰ্স্ট সেন্টেন্স কি কৈছে আই কান্ট হেল্প মই থাকিব নোৱাৰো কি থাকিব নোৱাৰো thinking of you so চাওক can't helpৰ পিছত যদি verb আহে সেই verbটো আমি সদায় জিৰান ফৰ্মতে ব্যৱহাৰ কৰিব লাগিব মই অলৰেডি আপোনালোকক তাৰ বিষয়ে উল্লেখ কৰি আহিলো মই বাক্যটোৰ দ্বাৰা কৈছো যে I can't help thinking of you মানে মই তোমাৰ বিষয়ে নভবাকৈ থাকিব নোৱাৰো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো ক'লো I can't help thinking of you next sentence কি কৈছে I can't help smoking এই বাক্যটো চাওক I can't help smoking মই সিগাৰেট নোখোৱাকৈ থাকিব নোৱাৰো আমাৰ ডেকা চামৰ মাজত এনে ধৰণৰ বাক্য বিভিন্ন চলে I can't help smoking মই সিগাৰেট নোখোৱাকৈ থাকিব নোৱাৰো কেতিয়া নোৱাৰো when I drink যেতিয়া মই ড্ৰিংক কৰো মই সিগাৰেট নোখোৱাকৈ থাকিব নোৱাৰো ঠিক আছে নেক্সট এক্সাম্পল কি কৈছে I can't help going to her home এই বাক্যটো চাওক I can't help going to her home এটা চাওক বাক্যটো কি কৈছে I can't help মই থাকিব নোৱাৰো going to her home তাই ঘৰলৈ নোযোৱাকৈ মই থাকিব নোৱাৰো এনে ধৰণৰ বাক্য আমাৰ ডেইলি লাইফত ইউজ হয় মই অফিচলৈ নোযোৱাকৈ থাকিব নোৱাৰো I can't help going to office মই কিতাপ নপঢ়াকৈ থাকিব নোৱাৰো I can't help reading book মই কাম নকৰাকৈ থাকিব নোৱাৰো I can't help doing work এনে ধৰণে আপোনালোকে বাক্যখিনি ফৰ্ম কৰিব বিভিন্ন বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক বিভিন্ন বাক্য ক'বলৈ যত্ন কৰক আপোনালোকে যিমান যত্ন কৰিব সিমান আপোনালোকৰ বাবে এই বাক্যবোৰ সহজ হৈ আহিব এতিয়া আপোনালোকৰ বাবে আৰু দুই তিনিটা এক্সাম্পল আছে এই কেইটা চাওক
নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে আই কাণ্ট হেল্প লাফিং আই কাণ্ট হেল্প লাফিং মানে মই নহহাকৈ থাকিব নোৱাৰোঁ মই নহহাকৈ থাকিব নোৱাৰোঁ মই নকন্দাকৈ থাকিব নোৱাৰোঁ তেনেকুৱা ক্ষেত্ৰত আপুনি ক'ব পাৰে আই কাণ্ট হেল্প লাফিং আই কাণ্ট হেল্প ক্ৰাইং যি হয় আপোনালোকে তাৰ বিষয়ে ক'ব পাৰে ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে আই কাণ্ট হেল্প এই বাক্যটো চাওক আই কাণ্ট হেল্প টকিং টু ইউ I can't help talking to you. মই তোমাৰ লগত কথা নপতাকৈ থাকিব নোৱাৰোঁ সৰি চ' তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছোঁ I can't help talking to you. মই তোমাৰ লগত কথা নপতাকৈ থাকিব নোৱাৰোঁ ঠিক তেনেধৰণে লাষ্ট এক্সাম্পলটো চাওক লাষ্ট এক্সাম্পলটো কি কৈছে I can't help biting my nail. এই বাক্যটো চাওক I can't help biting my nails. চ' বাক্যটো কি কৈছে I can't help মই থাকিব নোৱাৰোঁ biting my nails. মোৰ নখ নকামোৰাকৈ মই থাকিব নোৱাৰোঁ when I am nervous. যেতিয়া মই নাৰ্ভাছ হওঁ মই মোৰ নখ নকামোৰাকৈ থাকিব নোৱাৰোঁ এনেধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি বাক্যটো কৈছোঁ I can't help biting my nails when I am nervous বা when I get nervous যি কয় যেনেদৰে কয় আপোনালোকৰ মনৰ ইচ্ছামতে ক'ব পাৰে কিন্তু বাক্যটো আপোনালোকে প্ৰথম যিটো বাক্য দেখিছে এই বাক্যটোৰ ধৰণেই আপোনালোকে বাক্যখিনি ফৰ্ম কৰিব লাগিব আমি বাক্যটো ক'লোঁ যে I can't help biting my nails মোৰ নখ নাকামোৰাকৈ মই থাকিব নোৱাৰোঁ এনেধৰণে বিভিন্ন বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক যদি আপুনি এই বাক্যবোৰ পাষ্টত ক'ব লগা হয় তেতিয়া আপুনি এই যিটো কাণ্ট দেখি আছে বা যিটো কেনট দেখি আছে এই কেনটটোৰ ঠাইত আপুনি কুডন্ট ইউজ কৰি দিলে বাক্যটো পাষ্টলৈ গুচি যাব এই বাক্যটো যদি প্ৰথমৰ বাক্যটো যদি আমি কুডন্ট ইউজ কৰোঁ মই ক'ব পাৰোঁ যে I couldn't help laughing I couldn't help laughing মানে মই নহহাকৈ থাকিব পৰা নাছিলোঁ ঠিক তেনেধৰণে I couldn't help talking to her I couldn't help talking to her মই তাইৰ লগত কথা নপতাকৈ থাকিব পৰা নাছিলোঁ ঠিক তেনেধৰণে I couldn't help biting my nails মই নখ নকামোৰাকৈ থাকিব পৰা নাছিলোঁ I couldn't help loving you. I couldn't help loving you. মই তোমাক ভাল নোপোৱাকৈ থাকিব পৰা নাছিলোঁ এনেধৰণে আপোনালোকে বিভিন্ন বাক্য প্ৰেক্টিছ কৰি চাবলৈ যত্ন কৰক প্ৰেজেণ্টত হ'লে কাণ্ট হেল্প ব্যৱহাৰ কৰক আৰু পাষ্টত হ'লে কুডন্ট হেল্প ব্যৱহাৰ কৰক আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে কাণ্ট হেল্প বা কুডন্ট হেল্প আমি কেনেদৰে ইংৰাজী বাক্যবোৰ ব্যৱহাৰ কৰিব পাৰোঁ বা কি অৰ্থৰ কাৰণে ব্যৱহাৰ মানুহে কৰি থাকে যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব Thank you for watching this video. Have a nice day.